নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ। এটা বাবৰি মছজিদ হেৰুৱালোঁ, আনটো মছজিদ হেৰাই যাবলৈ নিদিওঁ, আন এটা মছজিদ হেৰাই যাবলৈ নিদিওঁ, আনটো হেৰাই যাবলৈ নিদিওঁ। জ্ঞানব্যাপী মছজিদ বিতৰ্কৰ মাজতে আছাদুদ্দিন ওৱেইছিৰ ডাঙৰ মন্তব্য। বাবৰি মছজিদৰ দৰে জ্ঞানব্যাপী মছজিদো কাঢ়ি নিয়াৰ চেষ্টা কৰিছে। মথুৰাত থকা মছজিদো কাঢ়ি ল'বলৈ দিয়া নহ'ব, কোনো কাৰণতে মছজিদ হেৰাই যাবলৈ দিয়া নহ'ব বুলি আছাদুদ্দিন ওৱেইছিয়ে মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। জ্ঞানব্যাপী মছজিদ বিতৰ্কৰ মাজতে এই ডাঙৰ মন্তব্য ওৱেইছিৰ। আন এটা মছজিদ হেৰাই যাবলৈ নিদিওঁ বুলি আছাদুদ্দিন ওৱেইছিয়ে মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। ইয়াৰ পৰা কোনোবাই টকা বিচাৰিলে মই ক্ষমা নকৰোঁ। মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হিতাধিকাৰীৰ পৰা ধন বিচাৰিলে পৰিব বিপদত। হিতাধিকাৰীৰ পৰা কোনোৱেও যাতে টকা বিচাৰিবলৈ সাহস নকৰে বুলি হিমন্ত বিশ্ব শৰ্মাই সকিয়নি প্ৰদান কৰিছে। কোনোবাই যদি হিতাধিকাৰীৰ পৰা টকা বিচাৰে মই ক্ষমা নকৰোঁ, মোৰ দৃষ্টিগোচৰ হ'লে মই কাকো ক্ষমা নকৰোঁ বুলি মন্তব্য কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এইবাৰ বৃহৎ কঠোৰ হৈ পৰা দেখা গৈছে। মুখ্যমন্ত্ৰীৰ মানুহ, দলৰ মানুহ কাৰো লগত ক্ষমা দয়া নাই বুলি মন্তব্য কৰিছে। তেওঁ মন্তব্য কৰিছে যে মোৰ যদি মা দেউতায়ো ক্ষমা কৰে, ভুল কৰে, মই কেতিয়াও ক্ষমা নকৰোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰা দেখা গৈছে। দুখীয়া মানুহৰ টকা কোনোৱেও খাব নোৱাৰিব, টকা দিলেও বিপদ হ'ব, টকা ল'লেও বিপদ হ'ব। ভৱিষ্যতেও আঁচনি দিয়াৰ দায়িত্ব মোৰ। কোনো দালালে আমাৰ চৰকাৰৰ দিনত আঁচনি দিব নোৱাৰে। আমাৰ চৰকাৰৰ দিনত আঁচনি নিয়মত হ'ব, নিয়মত পাব। মধ্যভোগীক সকিয়নি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিতাধিকাৰীৰ পৰা ধন বিচাৰিলে পৰিব বিপদত। হিমন্ত বিশ্ব শৰ্মাই এই বুলি মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, ৩ নম্বৰৰ খবৰটি হৈছে মাত্ৰ ৮ মাহ পূৰ্বে আবদ্ধ হৈছিল বিবাহপাশত, স্বামীয়ে ডিঙি চেপি হত্যা কৰিলে পত্নীক। দক্ষিণ কামৰূপৰ জোৰশিমলীত নিশা চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। স্বামীয়ে ডিঙি চেপি হত্যা কৰাৰ অভিযোগ পত্নীক। জেছমিনা খাতুন নামৰ এগৰাকী বোৱাৰীক ডিঙি চেপি হত্যাকাণ্ডত শাহুৱেক আৰু শহুৰেকো জড়িত থকাৰ অভিযোগ বোৱাৰীগৰাকীৰ পিতৃ পৰিয়ালৰ। গৰৈমাৰীৰ জোৰশিমলু গছপোতা গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড। হাতীগাঁৱৰ চাঞ্চল্যকৰ ইমাম হত্যাকাৰী তথা কুখ্যাত ডকাইত চবুৰ আলীক জোৰশিমলু গছপোতা গাঁৱৰ পৰা আটক কৰাৰ চাঞ্চল্য মাৰ নৌযাওঁতেই গাঁওখনত আন এক হত্যাকাণ্ডই সমগ্ৰ অঞ্চলতে সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। ইতিমধ্যে জোৰশিমলু আৰক্ষীয়ে অভিযুক্ত স্বামীসহ শাহু শহুৰেকক আটক কৰি অব্যাহত ৰাখিছে তদন্ত। ইফালে পত্নী জেছমিনা খাতুনক হত্যা কৰি পলায়ন কৰিছিল হত্যাকাৰী স্বামী হাবিজুৰ হক। জোৰশিমলু আৰক্ষীয়ে চলোৱা অভিযানত নিশাৰ ভিতৰতে আটক কৰিবলৈ সক্ষম হয় স্বামী হাবিজুৰ হকক। ৮ মাহ পূৰ্বে বিবাহপাশত আবদ্ধ হোৱা জেছমিনা খাতুনৰ হত্যাকাৰী হাবিজুৰ হকে ইতিমধ্যে নিজ মুখে স্বীকাৰ কৰিছে পত্নী হত্যাৰ কথা। ইয়াৰ লগতে দৰ্শকসকল, ৪ নম্বৰৰ খবৰটি হৈছে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। দুখন বাহনৰ মুখামুখি সংঘৰ্ষত ৭জনৰ মৃত্যু ঘটিছে। উত্তৰ প্ৰদেশৰ বৰেলীত মঙলবাৰে পুৱা সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। এম্বুলেন্স আৰু কেটাৰৰ মাজত হোৱা সংঘৰ্ষত কমেও ৭জন লোকৰ মৃত্যু হয়। মৃতকৰ ভিতৰত আছে ৩গৰাকী মহিলা আৰু ৪গৰাকী পুৰুষ। ইয়াৰে এম্বুলেন্সৰ চালকজন বৰেলীৰ বাসিন্দা আছিল, আনহাতে বাকী আটাইকেইজন পিলিভিতৰ বাসিন্দা বুলি জানিব পৰা গৈছে। মৃত লোকসকল পিলিভিত জিলাৰ পাহাৰগঞ্জ থানা এলেকাৰ বাসিন্দা খুৰশ্বিদ পুত্ৰ আৰিফ আৰু পত্নী সমীৰণ বেগম, খুৰশ্বিদৰ ভগ্নী সগীৰা বানেও, মহম্মদ আকিলৰ পুত্ৰ জাফৰ, বৰেলীৰ ৰামপুৰা মাফি থানা এলেকাৰ বাসিন্দা চুবে খানৰ পুত্ৰ আৰু পেছাত এম্বুলেন্স চালক মেহেন্দী খান, বৰেলীৰ পদাৰতপুৰ আৰক্ষী থানা এলেকাত বাস কৰা নঈম খানৰ ১৯ বছৰীয়া কন্যা নাছৰিন। ইয়াৰ লগতে দৰ্শকসকল, ৫ নম্বৰৰ খবৰটি হৈছে দুৰ্বৃত্তৰ আক্ৰমণৰ পৰা কথমটি প্ৰাণ ৰক্ষা প্ৰাক্তন মন্ত্ৰী ৰতন ভৌমিকৰ। ত্ৰিপুৰাত উপ নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক হিংসাৰ ঘটনা পোহৰলৈ আহিছে।
নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তে দুৰ্বৃত্তই আক্ৰমণ কৰাৰ অভিযোগ ত্ৰিপুৰাৰ প্ৰাক্তন মন্ত্ৰী তথা CPIMৰ বিধায়ক ৰতন ভৌমিকৰ। ত্ৰিপুৰাত উপনিৰ্বাচনৰ ৰাজনৈতিক ঘটনা পোহৰলৈ আহিছে। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱাৰ সময়তেই দুৰ্বৃত্তই আক্ৰমণ কৰাৰ অভিযোগ ত্ৰিপুৰাৰ প্ৰাক্তন মন্ত্ৰী তথা CPIMৰ বিধায়ক ৰতন ভৌমিকৰ। সোমবাৰে ত্ৰিপুৰাৰ গুমটি জিলাৰ উদয়পুৰ উপমণ্ডলৰ অন্তৰ্গত জামগুৰি অঞ্চলত হোৱা আক্ৰমণৰ পৰা কথমতে প্ৰাণ ৰক্ষা পৰে প্ৰাক্তন মন্ত্ৰী তথা বিধায়কগৰাকী। দুৰ্বৃত্তৰ দলটোৱে বিধায়কজনৰ বাহনখন ভাঙি চুৰমাৰ কৰে। সংবাদ মাধ্যমৰ আগত ভৌমিকে ঘটনা সন্দৰ্ভত জনায় যে গংগা চেহেৰা অঞ্চলটোৰ এক ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি ঘৰলৈ আহি থাকোঁতে ভৌমিকৰ বাহনলৈ উদ্দেশ্যি দুৰ্বৃত্তই ইটা নিক্ষেপ কৰিছিল। এই ঘটনাৰ দুদিন পূৰ্বে বিধায়কগৰাকীয়ে আৰক্ষীক তেওঁৰ উদয়পুৰৰ বাসগৃহত থকাৰ কথা অৱগত কৰিছিল। বিধায়কগৰাকীয়ে এই সমগ্ৰ কাণ্ড বিজেপিৰ গুণ্ডা বাহিনীয়ে সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰে। লগতে তেওঁ কয়, মই ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ যাওঁতেই সেই সভাত বিজেপিৰ গুণ্ডা বাহিনীৰ দলে টহল দি ফুৰা বুলি এক সূত্ৰই খবৰ দিছিল। বিয়লি প্ৰায় 3 বজাত মই জনসভাৰ পৰা উভতি অহাৰ পথত বিজেপিৰ দুৰ্বৃত্তই মোৰ বাহনখনত ইটা নিক্ষেপ কৰিবলৈ আৰম্ভ কৰিছিল। ইটাৰ প্ৰহাৰত মোৰ বাহনখনৰ অধিকাংশ ভাঙি চুৰমাৰ হৈছিল। ইটাৰ প্ৰহাৰত বিধায়কজন যথেষ্ট পৰিমাণে আঘাতপ্ৰাপ্ত হয়। এই ঘটনা সন্দৰ্ভত ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিৰোধী দলৰ নেতা মানিক সৰকাৰে এই আক্ৰমণক তীব্ৰ গৰিহণা দিয়ে। অচিৰেই আক্ৰমণত জড়িত অপৰাধীসকলক কঠোৰ শাস্তি দিবলৈ দাবী উত্থাপন কৰে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে সঞ্জয় কিষাণে আলফাৰ ওচৰত ক্ষমা খুজি ভুল কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। মন্ত্ৰী সঞ্জয় কিষাণক চৌকছ দিয়াৰ প্ৰসংগত মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে। আলফাৰ ওচৰত ক্ষমা খুজি তেওঁ সাংঘাতিক ভুল কৰিছে। বিজেপিৰ দৰে ৰাষ্ট্ৰীয়তাবাদী দলত এই ধৰণৰ কাম কৰাৰ কোনো সুযোগ নাই। ভৱিষ্যতে যাতে এনেধৰণৰ পন্থা নলয় তাৰ বাবে মই সতৰ্ক কৰি দিছোঁ। ৰাষ্ট্ৰীয় একতাৰ বাবে আৰু সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ কৰি যাবলৈ পৰামৰ্শ দিছোঁ। মন্ত্ৰী সঞ্জয় কিষাণক চৌকছ দিয়াৰ প্ৰসংগত মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে। আলফাৰ ওচৰত ক্ষমা খুজি তেওঁ সাংঘাতিক ভুল কৰিছে বুলি মন্তব্য প্ৰকাশ কৰিছে। ভৱিষ্যতে তেওঁ যাতে এনেধৰণৰ পন্থা নলয় তাৰ বাবে মই সতৰ্ক কৰি দিছোঁ। ইয়াৰ লগত দৰ্শক 7 নম্বৰ খবৰটি হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। চকুৰ প্ৰচাৰতে নিৰ্শেষ এটা পৰিয়াল, চুৰমাৰ বাহন কাটি উদ্ধাৰ কৰা হৈছে মৃতদেহ। চকুৰ প্ৰচাৰতে নিৰ্শেষ এটা পৰিয়াল, চুৰমাৰ হৈ পৰে বাহনত থকা কেওগৰাকীৰে মৃত্যু, বাহন কাটি উদ্ধাৰ মৃতদেহ। আজি 31 মে' মঙলবাৰৰ পুৱাই সংঘটিত হোৱা এক অতিকে ভয়ংকৰ পথ দুৰ্ঘটনাত কৰুণ মৃত্যুক সাৱতে 7গৰাকীকৈ লোকে। চকুৰ প্ৰচাৰতে নিৰ্শেষ হৈ যায় পৰিয়ালটো। এম্বুলেন্সৰ সহায়ত এখন চহৰৰ পৰা আন এখন চহৰলৈ চিকিৎসাৰ বাবে আহি থকা অৱস্থাতে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয়। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে বাহন একেবাৰে চেপেটা লাগি যায়। পাছত এম্বুলেন্সখন কাটিহে উদ্ধাৰ হয় মৃতদেহকেইটা। এই দুৰ্ঘটনাটো সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ বৰেলীত। দুৰ্ঘটনাটোৰ ফলত এম্বুলেন্সৰ চালকে সৈতে কেওগৰাকী মৃত্যুমুখত পৰে। সন্দেহ কৰা অনুসৰি পুৱাৰ ভাগত চালকৰ ক্ষণিকৰ বাবে টোপনিৰ জালে বেৰি ধৰিছিল। সেই সময়তেই এম্বুলেন্স গৈ পথৰ কাষৰ ডিভাইডাৰত প্ৰচণ্ড জোৰে খুন্দা মাৰে, যাৰ ফলত পলকতে নিৰ্শেষ হৈ যায় সকলো। মৃত্যুমুখত পৰা সকলৰ ভিতৰত 4গৰাকী পুৰুষ আৰু 3গৰাকী মহিলা বুলি জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। শিলচৰত প্ৰেমৰ ভয়ংকৰ পৰিণতি, প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি। শিলচৰত প্ৰেমৰ ভয়ংকৰ পৰিণতি, প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি। কাজিয়া কৰি প্ৰেমিকাই ব্লেডেৰে ৰেপিলে প্ৰেমিকৰ ডিঙি। সংকটজনক অৱস্থাত প্ৰেমিকক শিলচৰ মেডিকেল কলেজ হাস্পিটেললৈ প্ৰেৰণ কৰা হয়। বিগত 4 বছৰ ধৰি দুয়োৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক। চহৰৰ নীলগড় বাইপাছত দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত ঘটাত প্ৰেমিকাই আক্ৰমণ কৰে প্ৰেমিকক। আৰক্ষী আটক কৰে আক্ৰমণকাৰী প্ৰেমিকাক। এই ঘটনাই অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে দুলীয়াজানৰ খাৰুৱা তেল। দুলীয়াজানত অইলৰ তৈলখাদত অঘটন। দুলীয়াজানত অইলৰ 435 নম্বৰ তৈলখাদৰ পাইপ ফাটি নিৰ্গত হয় গেছ আৰু খাৰুৱা তেল। ঘটনা কেন্দ্ৰত শংকিত হৈছে নগৰবাসী।
ইফালে অইলৰ দুৰ্বলতাৰ বাবে এনে ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে। দুলীয়াজানত পুনৰ বাগজান কাণ্ড সংঘটিত হোৱাৰ সম্ভাৱনা। সোমবাৰে নিশা অইলৰ তৈলখাটত সংঘটিত হয় এক অঘটন। অইলৰ 435 নম্বৰ তৈলখাটৰ পাইপ ফাটি নিৰ্গত হয় গেছ আৰু খাৰুৱা তেল। এই ঘটনাক কেন্দ্ৰ কৰি দুলীয়াজান অইলৰ তৈলখাটৰ ভিতৰচৰত এক আতংকময় পৰিৱেশে বিৰাজ কৰে পৰিলক্ষিত হৈছে। আনকি এই ঘটনাক কেন্দ্ৰ কৰি আতংক বৃদ্ধি পাইছে স্থানীয় ৰাইজৰ মাজত। স্থানীয় ৰাইজে সদৰি কৰা অনুসৰি চলিত মাহৰ 12 তাৰিখেও সংঘটিত হৈছিল অনুৰূপ ঘটনা। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। কেইটা শুনি ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধৰণৰ গুৰুত্ব